দৃশ্য পর্যটকর বাহনত আক্রমণ বন্য হস্তির কাজিরঙ্গা অস্ট্রেলিয়ানোর অগরতলি বনাঞ্চলত জীপ সাফারি করার সময়ত এক ভয়ানক পরিস্থিতির সম্মুখীন হয় পর্যটক। কাজিরঙ্গা অস্ট্রেলিয়ানোর অগরতলি বনাঞ্চল দর্শন করবলে যাওয়ার সময়ত এখন জীপ শিকারী সম্মুখীন হয় হাতীটোৱে চুচলৈ আক্ৰমণ কৰে পৰ্যটকৰ গাড়ীখন। এটা থলুৱা পৰ্যটকৰ দল কাজিৰঙ্গা দৰ্শন কৰাৰ সময়তে হাতীটোৱে পৰ্যটকৰ গাড়ীখন আক্ৰমণ কৰাত গাড়ীত থকা বনকৰ্মীয়ে শূন্যলৈ এজাই গুলি ফুটাই কোনোমতে প্ৰাণৰক্ষা কৰে পৰ্যটকৰ দলটোৰ। কাজিৰঙ্গাৰ অভিজ্ঞতা সম্পন্ন চালক আৰু বনকৰ্মীৰ কাৰণে কোনোমতে ৰক্ষা পৰে পৰ্যটকসকল। এই বিস্ফোৰণকাৰী অভিজ্ঞতাৰ ভিডিঅ' সংগ্ৰহ কৰিবলৈ সক্ষম হয় জিপ্চিখনত থকা এজন লোকে। জানিব পৰা মতে এই দৃশ্য বুধবাৰৰ। ভয়ানক পরিস্থিতির সম্মুখীন হওয়া পর্যটকের দলটি যাওয়া বাহনখন বনরে হাতীটি আক্রমণ করে যদিও কোনো লোক হতাহত হওয়া নাই। দিস নিউজ ইজ স্পন্সর্ড বাই ইউনাইটেড 21 হোটেল অ্যান্ড রিসর্ট কাজিরঙ্গা। ফর অ্যাসিস্ট্যান্স অ্যান্ড বুকিংস টক টু 8170011344. Love You Resort Kajiranga. For assistance and bookings, talk to 8822231163. ফল সেলিংৰ এক নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান মা দুৰ্গা ফল সেলিং ৱৰ্কছ এণ্ড ষ্ট'ৰ। অভিজ্ঞ ৰাজমিস্ত্ৰী আৰু ৰেহাই মূল্যত সামগ্ৰী পোৱা যায়। আহক বগাহাট চহৰৰ হস্পিটেল ৰোডত থকা মা দুৰ্গা ফল সেলিং ৱৰ্কছ এণ্ড ষ্ট'ৰলৈ। কোন দিশে আগবাঢ়িছে সমাজ ব্যৱস্থা? মানুহবোৰ মানুহ হৈ আছেনে? দুৰ্নীতি ভ্ৰষ্টাচাৰত লিপ্ত হৈছে নেকি বাৰু? মনত খুদুৱাই থকা এনেধৰণৰ কবলগীয়া বহু কথা বাৰু ৰৈ গৈছে নেকি আপোনাৰ? মনৰ ভাৱবোৰ বঢ়ি প্ৰকাশ কৰিবলৈ আৰু উপযুক্ত মঞ্চৰ অভাৱ হৈছে নেকি? ৰাজনীতি, অৰ্থনীতি, সামাজিক, সাংস্কৃতিক বিভিন্ন বিষয় সামৰি কাজিৰঙা লাইভত আৰম্ভ কৰা হৈছে এক বিশেষ অনুষ্ঠান দৃষ্টিকোণ। আপুনি কব পাৰিব আপোনাৰ মনৰ কথা। কনসাল্টিং এডিটৰ ধ্ৰুৱজ্যোতি সাহাৰ হৈতে এই দৃষ্টিকোণত। দৃষ্টিকোণ প্ৰতি সোমবাৰ, বুধবাৰ আৰু শুক্ৰবাৰে কেৱল কাজিৰঙা লাইভত।